এটা সেইটো কথা নহয়। কংগ্ৰেছ দলৰ বৰ্তমান ভাৱমূৰ্তি তেনেই ম্লান আৰু কংগ্ৰেছ নাথাকে আমি ইয়াত চৰকাৰ গঠন কৰিব পাৰিম, লোকেল ছেল্ফ গভৰ্ণমেণ্ট, সেইটো বিশ্বাস আছে আমাৰ। কিমান বিচাৰিছিল? চাৰিখন বিচাৰিছিল, তেখেতসকলে দিয়াত অপাৰগতা প্ৰকাশ কৰিলে। গতিকে আমাক তৃণমূল পৰ্যায়ৰ খুবেই হেঁচা যে আমি অকলে খেলিম, গতিকে অকলে দিছোঁ। ৰাইজৰ প্ৰবল মানে দাবীৰ কাৰণে, ৰাইজৰ জনমতৰ কাৰণে মই দিবলৈ বাধ্য হৈছোঁ। ৰাইজে আপোনাক নিৰ্দলীয় হিচাপে মোক মানে প্ৰাৰ্থিত্ব দিবৰ কাৰণে তেওঁলোকে আশ্বাস দিছে। মই আশা কৰিছোঁ মই ৰাইজৰ সমৰ্থনত বিপুল ভোটত মই জয়ী হৈ আহি মই ৰাইজৰ সেৱা কৰিম। প্ৰিয়ংকা নায়ক, মোক ভাৰতীয় জনতা পাৰ্টীৰ 2 নং ৱাৰ্ডৰ পৰা প্ৰাৰ্থিত্ব দিছে। মই আজি মনোনয়ন পত্ৰ দাখিল কৰিলোঁ। সকলোৰে পৰা মই আশীৰ্বাদ বিচাৰিছোঁ যাতে মই ৰাইজৰ হৈ কাম কৰিবৰ বাবে আগবাঢ়ি যাব পাৰোঁ। ধন্যবাদ। আচলতে আমি এনেকৈ ভাবোঁ যে এইটো নিৰ্বাচনটো হৈছে গ্ৰাছৰুটত তৃণমূলৰ পৰা সংগঠিত কৰা, গতিকে অসম গণ পৰিষদ দলৰ বৰ্তদবাত এটা শক্তিশালী ঢিঙত আমাৰ এটা শক্তিশালী ভেটি আমাৰ আছিল অসম গণ পৰিষদৰ। আৰু যেই কাৰণতেই নহওক আমি নিৰ্বাচনবিলাকত আমি ভাল ফলাফল কৰিব নোৱাৰাৰ কাৰণে ৰাইজ কিছু হতাশ হৈছে। গতিকে আমাৰ অসম গণ পৰিষদ দলে এটা নিৰ্দেশ দিছে যে দলটো তৃণমূলৰ পৰা শক্তিশালী কৰিব পৰাকৈ নিজাববীয়াকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলে আমাৰ দলটো শক্তিশালী হোৱাৰ সম্ভাৱনা সৰ্বাধিক। তথাপি আমি মিত্ৰতা বিচাৰিছিলোঁ, আমি 4টা যিহেতু আমি মিত্ৰতাত আছোঁ, আমি 4টা বিগত দিনত আমাৰ অতি বেয়া চিটতো অসম গণ পৰিষদ দলে ঢিঙত অকলে খেলটো আমি 4টা চিটত আমি বিজয়ী হৈছিলোঁ। আৰু ৰাইজে বিচাৰে এই 4-5টা চিটত মিত্ৰতা হ'লেও আমি সমানে সমানে অংশগ্ৰহণ কৰি আমি জয়ী হ'ব লাগে। কিন্তু কিবা কাৰণত যি কাৰণতেই নহওক আমি চিট ধৰক আমি ভবামতে আমি পোৱা নাছিলোঁ। আৰু ৰাইজৰ মতামতক সন্মান জনাই আমি নিজাববীয়াকৈ এই পৌৰসভাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সিদ্ধান্ত লৈ আজি নমিনেশ্যন দিবলৈ আগবাঢ়ি।